নতুন অসমীয়া গীত মুকলি সপোনে সপোনে শীৰ্ষক গীত মুকলি গীতটিৰ শব্দ সুৰ কণ্ঠ নীলিমজ্যোতি বৰুৱাৰ সংগীত ব্যৱস্থাপনা মানস হাজৰিকাৰ গীতটি মুকলি কৰে প্ৰাগ নিউজৰ চি এম জি ডক্টৰ সঞ্জীৱ নাৰায়ণে উপস্থিত থাকে কণ্ঠশিল্পী জে পি দাস মানসজ্যোতি বৰুৱা মহানগৰীৰ হাতীগড়ৰ মানস ষ্টুডিঅ'ত মুকলি কৰা হয় এই গীতটি তো গানটো শুনি মোৰ খুব ভাল লাগিলে কাৰণ এটা ৰোমেণ্টিক গীত গানটো শুনি মোৰ আচল আচলতে অৰুণ দাসৰ কথা মনত পৰিলে অৰুণ দাই কৰিছিল সেইটো সময়ত এনেকুৱা ধৰণৰ গান তাৰপিছতে জে পি দাই কৰি থাকে এনেকুৱা ধৰণৰ গান তাৰপিছতে গানটো শুনি অকণমান বেলেগ টেষ্ট এটা পাব তেনেকুৱা অভাৱ এটা হ'ল তাৰ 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 লগতে মানে অকণমান ৰিচাইড কৰাৰ নিচিনাকৈ কিছুমান পাৰ্ট ৰাখিছে নীলিম জ্যোতি বৰুৱাই সেইখিনি শুনিও ভাল লাগিলে আৰু গীতটো মই কৰিছোঁ লগতে কিন্তু গীতটো ভাল লগাৰ আঁৰত আন এজন ব্যক্তি হ'ল তপন দাস যোনে বৰ ধুনীয়া গীতাৰ বুজাইছে মানে মোৰ নিজৰ খুব ভাল লাগিলে সঁচাকৈ ব্যতিক্ৰম হৈছে গানটো অলপ বেলেগ মানে কমন যিবোৰ গান চলি আছে আজিৰ দিনত তেনেকুৱা নহয় গতিকে মই মোৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ নীলিনজ্যোতি বৰুৱাক আৰু অসমৰ ৰাইজলৈ আহান জনাইছোঁ তেখেতসকলে যেনে গানটো আঁকোৱালি লয় আৰু সঁচাকৈ শুনিলে এবাৰ শুনক এবাৰ শুনিলে হয়তো ভাল পাব আকৌ শুনিব নিশ্চয় মন যাব আপোনাৰ মই এতিয়ালৈকে দুবাৰ শুনিলোঁৱেই ষ্টুডিঅ'ত বহি পেলাই গানটোতে গোটেই লাভ সোমাই আছে কণ্ঠত সুৰত মাজতে আবৃত্তি কৰি নিচা ইংলিছ গানৰ নিচিনা কিছুমান সেইটো মই বিচাৰিছিলোঁ অসমীয়া গানত কোনেও কৰা নাই ভূপেন দায়ে খালী কৰে তুমি যে ক'লা কথা কৈ পেলাই তাৰপিছত গান সেই কথাখিনি আৰু আকৌ গানৰ সুৰ আহি গৈছে সেইটো নতুন কনচেপ্ট আৰু মাতটো বৰ ভাল তেওঁৰ জোৰ আছে আৰু এই শৰতৰ বতৰত এনেকুৱা ধৰণৰ ৰোমাণ্টিক মানে এই গীতবোৰে মানৰ অন্তৰ চুই যায় আৰু অলপ ব্যতিক্ৰম হৈছে সুৰৰ ক্ষেত্ৰত ব্যতিক্ৰম হৈছে আৰু কথাখিনিও খুব ভাল হৈছে আৰু তাক মিউজিক ট'টেল এৰেঞ্জমেণ্টটো খুব ভাল হৈছে মানসক কেতিয়াবা শুনাওঁ গানবিলাক মানস হাজৰিকা আমাৰ ইমান ডাঙৰ ভেটাৰ মিউজিক ডাইৰেক্টৰ তেওঁক এদিন শুনালোঁ তেওঁলোকে এই গানটো ইমান ভাল গান তুমি কৰাশোঁ মই কৰোঁ জানো এই জোৰ কৰিলে কৰিলোঁ অলপ টাইম ল'লে আদি আপোনালোকৰ আগত ৰিলিজ কৰিলোঁ